নমস্কাৰ, মই তৃষ্ণাক পুনৰ আপোনালোকৰ মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ। মোৰ সৰু বাগিচালৈ, মোৰ সৰু নাৰ্চাৰীলৈ আপোনালোকক স্বাগতম জনাইছোঁ, সদায় স্বাগতম জনাইছোঁ। আহক আৰু এবাৰ চাই যাওক মোৰ সৰু নাৰ্চাৰীখন। মোৰ নাৰ্চাৰীখন সৰু, যিসকল বন্ধু বান্ধৱী আমাৰ ঘৰলৈ আহিছে তেওঁলোকে দেখিছে, আৰু কিছু লোকে বেয়া পাইছে, হয়তো কিছু লোকে ভাল লাগিছে। কিছু লোকে বহি মৰমেৰে এষাৰ দুই এষাৰ পাতিছোঁ, একাপ কফি খাইছোঁ বা কেতিয়াবা একাপ চাহ খাইছোঁ বা কেতিয়াবা কাৰোবাক এগিলাচ পানী দিছোঁ মৰমেৰে। আৰু যিসকলে চাহ খাওঁ বুলি কয়, চাহ দিওঁ, কফি দিওঁ, সকলো যোগান ধৰিবলৈ চেষ্টা কৰি আহিছোঁ। আৰু মোৰ নাৰ্চাৰীখন তেনেই সৰু। সৰু কিয় কৰিছোঁ, মোৰ সাধ্যৰ ভিতৰত যিখিনি মই পাৰোঁ সেইখিনিয়ে মই গোটাই লৈছোঁ, কাৰণ স্বাস্থ্য হানি কৰি এখন ডাঙৰ নাৰ্চাৰী পতা মোৰ ইচ্ছা নাই। আৰু মই ইয়াতে সুখী, আপোনালোকক ক'লোঁ মোৰ সৰু নাৰ্চাৰীতে মই সুখী। আৰু যিমানখিনি মই আনকমন ফুল গোটাবলৈ সদায় চেষ্টা কৰি আহিছোঁ, আৰু য'ৰ পৰা, কাৰণ আজিকালি ছ'চিয়েল মিডিয়াত বহুত বেছি ঠগবাজি ওলাইছে, সেয়া আপোনালোকেও জানে, ময়ো জানো, ময়ো বহুত ঠগ খাইছোঁ। সেইটো কাৰণে যধে মধে মোৰ ফুল সংগ্ৰহ কৰাৰ মোৰ ইচ্ছা নাই। বহুত চালি জাৰি চোৱাৰ পাছতহে মই ফুল আনিব পাৰোঁ বাহিৰৰ পৰা। সেইটো কাৰণে মোৰ নাৰ্চাৰী সৰু। আপোনালোকে ইয়াতেই যদি আপোনাৰ মন পচন্দৰ ফুলটো পায়, মোৰো ভাল লাগে আৰু মোৰো ভাল লাগে আৰু আপোনালোকেও ভাল পায় নিশ্চয়। এটা ভাল কমেণ্টে আপোনালোকৰ এটা ভাল কমেণ্টে মোক উৎসাহিত কৰে বহুত। অকণমান মৰম সহানুভূতিয়ে মানুহক জীয়াই থাকিবলৈ প্ৰেৰণা যোগায়। কিন্তু এটা ভাল কমেণ্ট যদি দিব নোৱাৰে, তেতিয়াহ'লে এটা বেয়া কমেণ্ট কৰিও কৰাটো অনুচিত বুলি মই ভাবোঁ। আপোনালোকে নিজে যিজনে বেয়া কমেণ্ট কৰিছে তেওঁ নিজে অলপ ভাবি চিন্তি চাব, আৰু আপুনি মোতকৈ যদি বেছি অভিজ্ঞ যিসকল লোক, তেওঁলোকে এটা এটা নিজে নিজে চেনেল খুলি নিজৰ প্ৰতিভা, নিজৰ যিকোনো নিজৰ প্ৰতিভা প্ৰচাৰ চলাব পাৰে বুলি মই ভাবোঁ। উপদেশতকৈ আহি ভাল, নহয়নে? যদি মোৰ ভিডিঅ'টো ভাল লাগে, আপোনালোকে এটা লাইক কৰিবলৈ যাতে কৃপণালী নকৰে বুলি মই ভাবোঁ, আৰু আপোনাৰ এটা ভাল কমেণ্টে মানুহক জীয়াই থাকিবলৈ অকণমান মৰমেৰে বা অকণমান উৎসাহ দিয়াটো সকলোৱে কৰ্তব্য বুলি ভাবোঁ। আৰু আপুনি এজন ভাল মানুহ বা এগৰাকী ভাল মানুহ বুলি পৰিচয় দিবলৈ পাৰিব। সেইটোৱে আজি মই ক'লোঁ, কাৰণ মই বহুত ঠেকা খাইছোঁ, বুজিছোঁ। সেইটো কাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আপোনাৰ আৰু কি ক'ম, মনত যিখিনি কথা আছিলে কৈ দিলোঁ, বেয়া নাপাব। আৰু আপোনাৰ মন পচন্দৰ ফুলটো পালে নিশ্চয় মোৰ বাগিচালৈ আহিব। যদি পঠিয়াবলৈ পাৰোঁ সেইটো মই চেষ্টা কৰোঁ। আপোনালোকে মোৰ সৈতে যোগাযোগ কৰিব পাৰে, হোৱাটছএপ মেছেজ কৰিব পাৰে, ফোন নাম্বাৰ দিয়া হ'ব, হোৱাটছএপ নাম্বাৰ। নিশ্চয় আহিব বুলি আশা কৰিলোঁ। আহিবচোন মোৰ সৰু বাগিচাখন চাই যাব। এয়া কপৌফুল, আমাৰ হেঁপাহৰ ৰঙালী বিহুৰ কপৌফুল। অৰ্কিডবিলাক এতিয়া ফুলা সময়, বিৰাট ভাল লাগে, সকলোৱে ভাল পায় অৰ্কিড। এটা বেলেগ এটা সৌন্দৰ্য আছে, বেলেগ ফুলৰ সৈতে ইয়াৰ অৰ্কিডৰ সৌন্দৰ্য বেলেগ। আজিলৈ আহোঁ, পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ।